প্রবঞ্চক পুতুলি ডেকার পুত্র বুয়ারি উপরিল আরক্ষীর জালত সময় গুটেখিনি গুটেখিনি তথ্য সময় উলাব কিমান দিন হল কই রবা কিমান দিন হল আপনার হাতত প্রমাণ আছে না যে মই প্রবঞ্চনা করিছি কথা কইছে আপনা মাত্র বিশ্বনাথৰ পৰা গ্ৰেপ্তাৰ কৌস্তভ বৰুৱা আৰু চুপিতৰা বৰুৱাক মুখ্যমন্ত্ৰী আৰু অ এছ ডিৰ নামত লুণ্ঠন চলাই জালত এটা পৰিয়াল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মুখ্যমন্ত্ৰীৰ অ এছ ডি হেমন্ত চৌধুৰীৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক থকা বুলি কৈ প্ৰায় অৰ্ধ শতাধিক লোকক টুপি পিন্ধোৱা এই পুতুলি ডেকাক গ্ৰেপ্তাৰ কৰিছিল ক্ৰাইম ব্ৰাঞ্চে নিজৰেই পুত্ৰ এইজন কৌস্তভ বৰুৱাক মুখ্যমন্ত্ৰীৰ ব্যক্তিগত চিকিৎসক বুলি চিনাকি কৰি দি প্ৰবঞ্চনাৰ জাল মেলিছিল পুতুলি ডেকাই কেৱল ইমানেই নহয় মুখ্যমন্ত্ৰীৰ অ এছ ডি হেমন্ত চৌধুৰীৰ নামতো বিভিন্নজন লোকৰ পৰা লুটিছিল প্ৰায় 1 কোটি টকা সাধাৰণ লোকক বিশ্বাস দিবলৈ এই পুতুলি ডেকাই নিজৰ বোৱাৰী এইগৰাকী জুপিতৰা বৰুৱাৰ ফোন নম্বৰটো ছেভ কৰিছিল অ এছ ডি হেমন্ত চৌধুৰীৰ নামেৰে আনহাতে বোৱাৰী জুপিতৰায়ো নিজৰ ফোন নম্বৰৰ হোৱাটছএপত ডিপি হিচাপে ৰাখিছিল হেমন্ত চৌধুৰীৰ ফটো তেনেদৰে বিভিন্ন লোকৰ সৈতে এইগৰাকী জুপিতৰাই নিজকে হেমন্ত চৌধুৰী বুলি পৰিচয় দি কথা পাতিছিল হোৱাটছএপ মেছেঞ্জাৰত জলসিঞ্চন বিভাগত কৰ্মৰত পুতুলি ডেকাই অ এছ ডি হেমন্ত চৌধুৰীৰ চিকিৎসাৰ নামত প্ৰথমে বিভিন্নজন লোকৰ পৰা সংগ্ৰহ কৰিছিল লাখে লাখে টকা পৰৱৰ্তী সময়ত সেই টকা ঘূৰাই দিব নোৱাৰি হেমন্ত চৌধুৰীয়ে চাকৰি দিব বুলি কৈ আকৌ সেই লোকসকলৰ পৰা সংগ্ৰহ কৰিছিল ধন পিছে চাকৰিও নহ'ল টকাও নাপালে ভুক্তভোগীসকলে ইয়াৰ পিছতেই পুতুলি কৌস্তভ আৰু জুপিতৰাৰ আন এক নতুন কৌশল এইবাৰ অ এছ ডি হেমন্ত চৌধুৰীক চি বি আইয়ে আটক কৰাৰ কথা ক'লে ভুক্তভোগীক বেমাৰ বুলি ক'লে বেমাৰ বুলি কৈ নিছে তাৰ পিছত মানে কি হেমন্ত চৌধুৰীক মানে চি বি আই নি থাকে সেইকাৰণে টাইমত আমাক কামবিলাক আকৌ দিব পৰা নাই চি বি আইতে থাকে ল'ৰাও চি বি আইত থাকে হেমন্ত চৌধুৰী চি বি আইত থাকে কৈছে যে চি বি আইয়ে নি থাকে আৰু হেৰিয়ে বনা বজাই বচাই থাকে পুতুলি ডেকাই বচাই থাকে সেই বচাবৰ কাৰণে মানে পইচা লাগে মানুহখিনিকে কৈছিলে এনেদৰেই হাজাৰৰ পৰা লাখ লাখৰ পৰা কোটি টকালৈ দীৰ্ঘদিনে পলাই আছিল পুতুলি কৌস্তভ আৰু জুপিতৰা প্ৰায় এটা সপ্তাহৰ পূৰ্বে ভুক্তভোগীয়ে পুতুলি ডেকাক কৰায়ত্ত কৰি গতাইছিল ক্ৰাইম ব্ৰাঞ্চক পিছে পলাই আছিল পুত্ৰ কৌস্তভ বৰুৱা আৰু বোৱাৰী জুপিতৰা বৰুৱা দেওবাৰে ক্ৰাইম ব্ৰাঞ্চৰ দল এটাই বিশ্বনাথৰ জামুগুৰি থানা এলেকাৰ পৰা গ্ৰেপ্তাৰ কৰে কৌস্তভ আৰু জুপিতৰাক অৱশ্যে দুয়োৰে পৰা কি কি জব্দ কৰিছে সেয়া এতিয়াও ৰাজহুৱা কৰা নাই তদন্তকাৰী আৰক্ষীয়ে জামুগুৰিৰ পৰা প্ৰদীপ দাসৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট ৰিজু দাসৰ সৈতে সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ